আহিম ৰ পানী হৈছে বানপানীৰ কাৰণে এই তীব্ৰৰূপ আমাৰ একেবাৰে সৰু সৰু ল'ৰা ছোৱালী আছে, গতিকে আমি ইমান ৰিস্ক ল'ব পৰাটো আশা কৰা নাই। কাৰোবাৰ যদি কিবা অঘটন হৈ যায় বহুত জবাবদিহি হ'ব লাগিব, গতিকে প্ৰাকৃতিক দুৰ্যোগ আমাৰ ৰাস্তাটো ওলোৱা সময়ৰ ৰাস্তাটো দেখিছে কিমান পানী হৈছে, আকৌ ভিতৰতো বহুত পানী হৈছে, গতিকে ইমান পানীত আমি ল'ৰা ছোৱালীখিনি ৰিস্ক ল'ব একেবাৰে সম্ভৱপৰ হৈ উঠে, গতিকে আমি স্কুল বন্ধ কৰিব লগা হৈছে। আৰু আনকি আমাৰ এই অঞ্চলত বহুত দূৰ দূৰণিৰ ছাত্ৰ ছাত্ৰী আহে, ৰাস্তা ঘাট একদম বুৰ গৈছে, ক'ৰবাত ৰাস্তা ছিঙিছে, গতিকে বহুত সমস্যাত পৰিছোঁ আমি। এতিয়া আমাৰ স্কুলখন নিৰাপত্তাহীনতাত ভুগিছে প্ৰাকৃতিক কাৰণত। শংকৰদেৱ আমাৰ স্কুলখনৰ শংকৰদেৱ শিশু বিদ্যা নিকেতন জ্বালা, এই নিকেতনখন আমাৰ শিশু শিক্ষা সমিতি অসমৰ অন্তৰ্ভুক্ত। আৰু উল্লেখযোগ্য যে আজি আমাৰ আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস আছিল, গতিকে আমি সেইটোও সম্ভৱপৰ কৰিব নোৱাৰিলোঁ। আমি ইতিমধ্যে প্ৰস্তুতি চলাইছিলোঁ, কিন্তু সেইটো আমাৰ প্ৰাকৃতিক কাৰণত সেইটো সম্ভৱপৰ হৈ উঠিল। অকস্মাত আজি ৰাতিপুৱাৰ পৰা পানী বাঢ়িল, এতিয়া আমাৰ ঘৰ দুৱাৰ চবখিনিয়ে মানে পানীৰ তলত, এতিয়া আমাৰ থকাৰ ব্যৱস্থাই নাই, সেয়াও এটা সমস্যা। মানুহ ক'ত থাকোঁ, ইফালে মই অসুস্থ, এই পানীৰ মাজত এনেকৈ আছোঁ। তেওঁলোকৰ ফালৰ পৰা বৰ্তমানো কোনো আহি পোৱা নাই, কিন্তু ৰাতিপুৱাহে মানে বানপানী বেছি হ'লতো, হয়তো তেওঁলোক আহিব। বৰ্তমান থকাৰ কোনো ব্যৱস্থা নাই, নদীৰ পানী বাঢ়িয়ে আছে। যদি চৰকাৰে টিভিৰ ব্যৱস্থা কৰে, তাত গৈ থকাৰ বাহিৰে বেলেগ উপায় নাই।